বিপদে লগেৰা নাই মিয়ানমাৰৰ সেনাক। দেশখনৰ সামৰিক শাসকৰ বিৰুদ্ধে অব্যাহত থকা জনগণ সমৰ্থিত পিপলছ ডিফেন্স ফৰ্চ আৰু দেশখনৰ বিদ্ৰোহী শক্তিৰ যুদ্ধৰ মাজতে ম্যানমাৰৰ সেনাৰ এখন বিমান দুৰ্ঘটনাত পতিত হয়। এইখন হ'ল ম্যানমাৰৰ সেনাৰ বিমান। এইখন বিমান মিজোৰামৰ এইটো লেংপুই বিমানবন্দৰত মঙলবাৰৰ পুৱা অৱতৰণৰ সময়তে দুৰ্ঘটনাত পতিত হয়। বিমানখনত থকা মুঠ 14 জন সেনাৰ ভিতৰত 8 জন আহত হয়। আহতসকলক আইজলৰ চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। আচলতে এই বিমানখনেৰে মিজোৰামত আশ্ৰয় লৈ থকা ম্যানমাৰৰ শতাধিক সেনাক উভতাই নিবলৈ আহিছিল। বিগত ছেপ্টেম্বৰৰ পৰা গৃহযুদ্ধত বিধ্বস্ত হৈ শৰণাৰ্থী হিচাপত ম্যানমাৰৰ সেনাই দেশখনৰ পৰা পলাই আহি মিজোৰাম আৰু মণিপুৰত আশ্ৰয় লৈ আছে। ইয়াৰে 3 শতাধিক সেনাক ইতিমধ্যে ম্যানমাৰৰ সেনাই উভতাই নিছে বিশেষ বিমানেৰে। শেহতীয়াকৈ ম্যানমাৰৰ চীন প্ৰদেশৰ পৰা প্ৰাণ লৈ পলাই আহি মিজোৰামত আশ্ৰয় লোৱা এইসকল ম্যানমাৰৰ সেনাক উভতাই নিবলৈ লেংপুই বিমানবন্দৰত অৱতৰণ কৰিছিল এইখন ম্যানমাৰ সেনাৰ বিমান। কিন্তু অৱতৰণৰ সময়তে দুৰ্ঘটনাত পতিত হয় বিমানখন। উল্লেখযোগ্য যে ম্যানমাৰৰ সামৰিক শাসকৰ বিৰুদ্ধে চলি থকা জনগণ সমৰ্থিত PDF আৰু বিদ্ৰোহী শক্তিৰ হাতলৈ গৈছে দেশখনৰ 70% অঞ্চল। বিজু কুমাৰ ডেকাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।